Hello everyone, welcome back to my YouTube channel. Aji blog titere porarambh korisu duporia khabole bohisu ase aji dali aru tita kala alu masor tarkari eta aru efale masor pitika aru mangho husband goise mukhat kini dhuilo bole moi wait kori asu husband no kane mane ekelogote aji bhat lo enisu aji mane Regular zone more blocks I take a look at Gompa, I get in Manduria, make a look at the Kabalo Giose. My husband recent all of Dupai Sekokalo, the accident to Silla. So a look at the Kabalagi, all of Jibuhi Kabot, Mare, bike solabo pare, or Kunakambur Kuribo pare, but Manabat to Kabalo Kubida to Mokwai. So I take a Kabu a colloque piasu. The Bunduka Kabu tail of Zirinuma, he will lift their preparation at Nazi. Iftar ta se ghuguni ghuguni banai loisu an phole roti phol mol kati loisu sewai ready ho gol iftar bahi ho gol mane ekhini ji ase dekhual aro to iftar kina sabo babo sai thako kokal bhangi boise ko ma bel du pini ko na ho camera te tu sab okay kokal bhangi se guys so kokal bhanga loi মই বেল পিনি টাইক জিজি কৰি আছে মই ভিডিও কৰি আছো এই থাক থাক মই ক দে আপোনালোকে মটো হুন এ মই ব্লক কৰি আছো এতিয়া এটকাও পোৱা নাই মই ইয়াৰ পৰা টেক লাগে 50% কেমেৰাটো ধৰিছে এখানে 50% লাগে কওকচোন আপোনালোকে কওকচোন আৰু এটো ৰাইট হয় নে ৰং হয় আচ্ছা বন্ধুসকল আপোনালোকে বিচাৰটো কৰক মই এক ককালো বিখ লৈ বেল বানি সব বেল সেল বানি মই তাই ভিডিও রেকর্ড করি আছো কে মু পয়সা না লাগিব মই ভিডিও মই কি ক্যামেরাম্যান ক্যামেরাম্যান কে কো দাম নাই গো এই চাওক সুন হাজবেন্ড ওয়াই ফরমাস তো বড় উপর থাকে না আচ্ছা ঠিক আছে ক্যামেরা তো ধরা গেলে পয়সা লাগে না লাগে তুমি যেতিয়া পো আম 50% দিলে ও বাপ রে 50% কেতিয়াও না হবো 2% আচ্ছা দিয়া হবো দিয়া তো তোমার 2% বাকি 98% হবো না না তোমার পয়সা মু পয়সা তো কি কথা না না নো নো হবো যদি পয়সা না পাম আমি কোপা দিম আধা ঘর বলি মানে পুরাই ঘর বলি তো তুমি আর তুমি তো হুরকালি নহয় যে আধা ঘর বলি তুমি পুরা ঘর বলি জিতে গুটে পয়সা তোমার মুরখিনি আর তোমার খিনি গুটে খিনি মোর হল নো নো হবো না না আপনার গুটে খিনি মোর কিন্তু মোর গুটে খিনি আপনার নহয় এটো আগে না এটো 20% এ দিবা আপনাক ঠিক আছে গাইস যদি হবো দিয়া তোমার পেজ আপনাদেরকে কবো জুন কমেন্ট করি মোরটো খুদ নে তেওটো খুদ ঠিক আছে হবো হবো দিয়া হ্যাঁ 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 ওকে মোৰ লগত ব্লগটো চাই থাকক এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব দেই এতিয়াও শুদ্ধ নে মই শুদ্ধ এয়া ইফতাৰৰ আজান দিবলৈ আৰু বেছি সময় নাই আমি ইফতাৰ ৰেডি কৰি ল'লোঁ এয়া ফল মূল এয়া বুট এফালে চেৱা নাৰিকল কাটি থোৱা আছে ঘুগুনি আৰু হটকেছৰ ৰুটি একেচা বুট নাৰিকল আদা আৰু জলকীয়া যি যি লাগে এফালে আপেল নাচপতি মৌচুমী তাৰপিছতে চৰবত সকলোবোৰ এতিয়া দি দিছোঁ সন্ধিয়া খাই বৈ হোৱাৰ পাছত অলপ যিখিনি কৰিবলগীয়া আছিল কৰিম পাকঘৰত গুচি আহিলোঁ এয়া ডিনাৰৰ প্ৰিপেৰেশ্যন যি আলহী আহিছিল মোৰ নন্দৰ হাজবেণ্ড তেওঁৰ কাৰণে ইফতাৰ ৰেডি কৰা হৈছিলে যোৰহাটৰ পৰা কিবা কামত আহিছিলে তেওঁ নাখাই গুচি গ'ল এতিয়া মানে কৈছে তেওঁ খাবলৈ জেগা নাই পেটত বহুত কিবা কিবি ইফতাৰত খাই দিলে সেইকাৰণে গুচি গ'ল আকৌ গৈ পাব লাগিব যোৰহাট এয়া ওলাই দিছে ৰাতি খাই বৈ নগ'ল এয়া এতিয়া মই মাংস বনাবলৈ লৈছোঁ চিকেনখিনি মানে সিজাই মই আমি পানী পেলাই দিওঁ এইখিনি খাব নালাগে আচলতে ব্ৰইলাৰ মাংস আমাৰ বেছি খোৱা নহয় খুব কম খোৱা হয় আৰু যেতিয়া খাওঁ আৰু সিজাই পানী পেলাই তাৰপিছত তেলত এই ধৰণে হালধি গুড়ি জলকীয়া গুড়ি নিমখ দি ভাজি লওঁ তেল মাংসখিনি ভাজি উঠাই মই সেই তেলখিনিতে পিঁয়াজখিনি ভাজি লৈছোঁ পিঁয়াজখিনি অলপ ভজা হোৱাৰ পাছত মই যি যি মচলা লাগে আৰু দি দিম মোৰ পিঁয়াজখিনি ভাজি হৈ গ'ল অলপ পানী দি দিছোঁ
পানী এড কৰি মই ইয়াতে হালধি গুড়ি পৰিমাণ মতে হালধি গুড়ি আৰু তাৰ পাছত ইয়া জলকীয়া গুড়িও এড কৰি দিম জলকীয়া গুড়ি দি দিলে মই আসামুস আসামুস ভর্তিকে দি দিছো অলপ জ্বলা টাইপ জ্বলাব দিম মানে মাংস নিমখ আদা নহৰু দিবলৈ বাকী আছে অলপ জিৰা গুড়ি দি দিম সেয়া আদা নহৰু দি ল'ম মই এতিয়া দি হৈ গ'ল অলপ বেছিকৈ দিছোঁ মানে মাংসত আদা নহৰু বিশেষকৈ ব্ৰইলাৰ মাংসটোত মানে আদা নহৰুটো অলপ বেছিকৈ দিলে খাবলৈ ভাল হয় মই বেছিকৈ দিওঁ নাজানো কোনে কেনেকৈ দিয়ে আৰু মোৰ মছলাখিনি ভাজি হৈ গ'ল এতিয়া মই মাংসখিনি দি দিম এয়া কলিজা চলিজাবোৰ আছিল আৰু সেইখিনি তেলত ভজা নাই সেইখিনি এনেকৈ মাংসত দি দিছোঁ এতিয়া মাংসখিনি দি মই আকৌ মাংসখিনি মছলাৰ লগত অলপ দেৰি মিহলাই ভাজি ল'ম মোৰ ভাজি হৈ গ'ল এতিয়া মই জোল এড কৰি দিম ইয়াত মানে পানী বেছি পানী নিদিওঁ মাত্ৰ মাংসখিনিও সিজি আহিছে যিহেতু মই সিজি সিজাই পানী পেলাই দিছোঁ আকৌ ভজা হৈছে মাত্ৰ মছলাখিনি মাংসত সোমাবলৈ আৰু অলপ কোমল হ'বলৈ দিম পানী মানে শুকান শুকানকৈ পিঁয়াজ দি বনাম মই জোল নাৰাখোঁ এনেও চিকেনটো আমাৰ ঘৰত জোল বনালে কোনেও খাব নিবিচাৰে জোল এড কৰি দিলোঁ এতিয়া এইখিনি মই ভালদৰে লৰাই অলপ উতলি অহালৈকে বাট চাম উতলি আহিলে মই ঢাকি দিম তাৰমানে উতলি নাহিলে তেলখিনি ঢাকনিত উঠি যায় সেইকাৰণে উতলাই লৈ থাকিলে ভাল আৰু উতলি আহিলে এতিয়া মই ঢাকনি দি দিছোঁ অলপ দেৰি পাছত এয়া প্ৰায় 10-15 মিনিটমান পাছত এয়া মোৰ মাংসখিনি হৈ গ'ল ৰেডি আৰু অলপ দেৰি অলপ গেছৰ ফ্লেমটো হাই কৰি উতলাই ল'ম উতলাই হ'লে উতলি আহিলে মানে ভালদৰে শুকাই আহিলে জোলখিনি মই নমাই ল'ম তো ব্লগটো চাই থাকক তো বন্ধুসকল খাই বৈ আজৰি হৈ ইয়াক শুবলৈ আহিছোঁ ৰাইছাক শুবলৈ দিম শুবলৈ মানে বিচনাত উঠাম তাই দৌৰি গৈ বৰমাকৰ ঘৰত বাস্কেটত সোমাই ইয়াত বহি আছে ইয়াত 10-টা মিনিট নন ষ্টপ চলিয়ে থাকে আৰু মোৰ চফাৰ কভাৰ আপোনালোকে চাব কেতিয়াও চিধা নাথাকে পকাতে পৰি থাকিব ফ্ল'ৰতে পৰি থাকে চফাৰ কভাৰ আৰু চফাত নাথাকে তো কেতিয়াবা দেখাই দিম আৰু বেছি বহলাই নাথাকোঁ ইয়াতে সামৰণি মাৰিলোঁ যদি ভাল লাগে লাইক এটা কৰিব কমেণ্ট কৰিব এণ্ড প্লিজ ছাবস্ক্ৰাইব কৰিব বাই বাই টেক কেয়াৰ